রূপহী হাতত পদ ডকাইতি গুলি ফুটাই লুটি নিলে সাত লক্ষাধিক ধন। রূপহী হাতৰ আৰক্ষী থানাৰ অন্তৰ্গত খাটোৱালত আজি সন্ধিয়া গুলি ফুটাই এজন ব্যক্তিৰ পৰা সাত লক্ষাধিক টকা লুটি নিয়া ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। জানিব পৰা মতে ৰূপহী হাতৰ গৰাজনৰ ইলিয়াছ ৰহমত উল্লাহ নামৰ পাঞ্জাব বেংকৰ বিচিজনে জুৰিয়া পাঞ্জাব বেংকৰ পৰা 7,50,000 টকা উলিয়াই নিয়ে। বেংকৰ পৰা ধনসমূহ লৈ বাইকেৰে গৈ থকা অৱস্থাতে খাটোৱালত দুজনীয়া ডকাইতৰ দলে আক্ৰমণ কৰি ইলিয়াছক পুখুৰীত পেলাই দিয়াৰ লগতে বাইকত থকা মোনা ভৰ্তি ধনসমূহ লৈ উঠাও হয়। যুৱকজনে ডকাইত দুটাক বাধা দিয়াৰ চেষ্টা চলায় যদিও ডকাইতে যুৱকজনলৈ লক্ষ্য কৰি গুলী চলায়। অৱশ্যে ডকাইতৰ গুলী লক্ষ্যভ্ৰষ্ট হোৱাত ডাঙৰ অঘটনৰ পৰা যুৱকজন কথমপি ৰক্ষা পৰে। ঘটনাস্থলীত ৰূপহী হাত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে কোনো অপৰাধীক আটক কৰিবলৈ সক্ষম হোৱা নাই। হয়, তাৰমানে আমি বজাৰত চাহ খাই থাকোঁতে হঠাতে শুনা পালোঁ আমাৰ আৰক্ষী পহৰা চকীৰ এজন কনিষ্টেবলে মোক ফোন মাৰিলে যে বোলে ইয়াত ইলিয়াছ বোলা যিজন বি চি আমাৰ তেখেতৰ লগত হাতাহাতি হৈছে, গোলাগুলিও হৈছিল, হৈ পেলাই প্ৰায় 7,50,000 টকা তাৰমানে কাঢ়ি লৈ গ'ল। ডকাইতে নিলে আহিলোঁ, আহি পেলাই ইয়াত যিটো দেখিলোঁ এই ল'ৰাটোক আগুচি ধৰি মানে বাইকেৰে খুন্দা দিয়াটো পৰা নাছিল, লাত মাৰি পেলাই দিছে বুলি কৈছে ইলিয়াছে। পেলাই দিলে এই পানীত পৰিছে, পৰাৰ পিছত তেওঁৰ এই খুকুৰি এটা আৰু পিষ্টল এটা ওলাইছে, ওলাই পেলাই খুকুৰিৰে এই এটাৰ্চিটো ভাঙিছে, ভাঙি পেলাই তেওঁৰ যিমানখিনি পইচা আছিলে গোটেইখিনি মানে যেতিয়া হাতত লৈ যাব ধৰিছে তেতিয়া ইলিয়াছে ভাবিছে বোৱা পিষ্টলেই নেকি, তেতিয়া এই পিষ্টলতো ধৰিলে, বেগতো ধৰিলে, ধৰাৰ পিছত পিষ্টলৰে গুলি কৰিলে। এইখিনি আমি আহি এতিয়া মুঠতে কথা হ'ল আমাৰ বিশেষকৈ আমি ৰাইজৰ তৰফৰ পৰা আমাৰ তৰফৰ পৰা এই মানে দুৰ্বৃত্তক মানে কৰায়ত্ব কৰিব লাগে, আৰক্ষী পহৰা চকী প্লাছ আৰক্ষী মানে বাহিনীক আমি নিৰাপত্তাৰ কাৰণে আৰু কৰায়ত্ব কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ। আপোনাৰ 5টা বজাত মোৰ ভাইটি ইলিয়াছ ৰহমতুল্লাহ সি এখন পাঞ্জাব বেংকৰ বি চি চলায়, চি এফ চি চলায়, আহোঁতে টকা লৈ আহোঁতে ইয়াত ডকাইতি হৈ গ'ল। ভাইটিক এটা গুলিও কৰিলে, গুলি কৰাৰ পিছত মানে যেতিয়া টকাটো বেগটো ধৰিবলৈ কৈছিল তেতিয়া মানে বেগটো মানে বাধা দিবৰ কাৰণে ভাইটিয়ে ধৰিলে, তেতিয়া গুলি কৰিলে, তেতিয়া ভাইটিয়ে জাপ মাৰি পৰি গ'ল। পৰি যোৱাৰ পিছত মানে গুলিখন লগা নাই, বাচি গ'ল। কিন্তু মই এটা বস্তু চাইছোঁ আজিকালি যেনেকৈ হৈ আছে প্ৰশাসনৰ, মই অনুৰোধ জনাম প্ৰশাসনক যে আজিকালি যে আমাৰ নিৰহ মানুহৰ আজি সুৰক্ষা নাই এইটো প্ৰমাণ হৈ গ'ল। কাৰণ সৈন্যৰ লগতে যদি ডকাইতি হৈ যায় তে প্ৰশাসনে কি কৰে, কি ডিউটি কৰি আছে? মই আমাৰ নগাঁও জিলাৰ এছ পি ছাৰক অনুৰোধ জনাওঁ যে আপুনি ছাৰ অলপ লক্ষ্য কৰক, প্ৰশাসনৰ ফালে অলপ লক্ষ্য কৰক আৰু আমাৰ এই নিৰহ মানুহৰ সুৰক্ষা দিয়ক, আৰু সেইকাৰণে আমি অনুৰোধ জনাইছোঁ। এতিয়া পাঞ্জাব নেশ্যনেল বেংকৰ বি চি হওঁ মই, যেতিয়া জুৰিয়াৰ পৰা মই 7,50,000 ৰুপিজ আজি কেছ উঠাই আনোতে জুৰিয়া আৰু খাটোৱালৰ এই গৰাজান আৰু খাটোৱালৰ মাজত পকা ৰাস্তাত মোক দুজন মানুহ আহি পেলাই বাইকটো ক্ৰছ কৰিছিলে, মোৰ আগফালেদি বাইকটো সোমাই দি পেলাই মোক ক্ৰছ কৰি পেলাই আগত গুচি গৈছিলে। যেতিয়াই মই ক্ৰছ কৰিব বিচাৰোঁ তেওঁলোকে মোক আগত যাব নিদিয়ে, পিছত মোৰ বাইকত খুন্দা মাৰি পথাৰৰ পানীত বাগৰি পেলাই দিয়ে, লগে লগে খুকুৰি এটা উলিয়াই লয় আৰু লগতে পিষ্টল দি ফায়াৰ কৰে। ফায়াৰ কৰাৰ লগে লগে মোক জোৰ জবৰদস্তি মোৰ মটৰচাইকেলৰ বেগ বাকচত পইচাটো ভৰোৱা আছিলে বেগৰ মাজত, তাৰ পৰা উঠাই লৈ যায় তেওঁলোকে। এটা গুলি ফুটাইছিলে, মই হাল্লা কৰাৰ লগে লগে গুলি ফুটাই দিলে আৰু ক'লে যে এতিয়া মাৰি পেলাম, হাল্লা কৰিলে আৰু লগে লগে খুকুৰি ওলাই দিছিলে। জুৰিয়াৰ পৰা আবুল খাইৰৰ ৰিপৰ্ট, দৈনিক টাইমছ।